পদ্মনাম শর্মা উচ্চতর মাধ্যমিক বিদ্যালয়ের প্রাতঃসভা আমি কেনেদরে পরিচালিত করো আহকসুন আমি চাও। প্রথমে আমি আরম্ভ করি এটি প্রার্থনারে। প্রার্থনা শেষ হওয়ার পিছতেই আরম্ভ হয় রাষ্ট্রীয় সংগীত। ইয়াৰ পিছতে এক মিনিট সময় মৌন প্ৰাৰ্থনা কৰা হয়। মৌন প্ৰাৰ্থনা কৰাৰ পিছত দিনটোৰ শুভবাৰ্তাৰে আৰম্ভণি হয় বাতৰি কাকত অঞ্চলত ব্যাপক ভূমিস্খলন 2002 মুশাৰফ পাকিস্তানৰ স্বঘোষিত ৰাষ্ট্ৰপতি। ইয়াৰ পাছত কোনোবাই ছাত্ৰ বা ছাত্ৰীয়ে ইংৰাজীত বক্তৃতা প্ৰদান কৰে। বক্তৃতাৰ পিছতে আৰম্ভ হয় আমাৰ নানান জানিবলগীয়া কথাৰ তথ্য সম্ভাৰ। তোমালোকে মনটো শুনিবা, আইচলেণ্ড একমাত্ৰ এনেকুৱা এখন দেশ য'ত কোনো সৈনিক নাই। ইয়াৰ পিছতে ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰে এটি সুন্দৰ গীতৰ। আৰু শেষত দিনটোৰ শপত গ্ৰহণেৰে আমাৰ প্ৰাৰ্থনা সভাৰ সমাপ্তি ঘটে। সমাজৰ আৰু দেশৰ উন্নতিৰ কামত প্ৰতিবাদ।